হেল্ল' বন্ধুসকল, কি খবৰ? আজি আমি আকৌ কথা পাতিম বিনিযোগৰ বিষয়লৈ। তেনেহ'লে আহক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা কথা কৈ দিওঁ, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিব। এতিয়া মই যিকোনো ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন প্ৰথমে যেন পাই যেন আৰু চাবলৈ পায়। এইটো হৈছে বিনজু গোল্ড। প্ৰথমতে চাই লওক আপোনালোকে মই কিমান টকা ইনকম কৰিলোঁ কালিৰ ভিতৰত। ইয়াত চাব মাই ৱালেট, এতিয়া জিৰ' জিৰ' বেলেঞ্চ হৈ আছে। মই পে'টিএমলৈ ট্ৰান্সফাৰ কৰিলোঁ সকলোখিনি বেলেঞ্চ, এতিয়া জিৰ' বেলেঞ্চ হৈ আছে। আৰু আপোনালোকে ধাৰ লৈ খেলিব পাৰে, এই চাওক 5 টকা ল'লে 10 টকা দিব লাগিব, 156 ল'লে মানে 304 দিব লাগিব। আপোনালোকে ইয়াত পেছে ডালে যদি ক্লিক কৰে, আপোনালোকে ইয়াত পে'টিএমৰ পৰা ট্ৰান্সফাৰ কৰিব পাৰে 10 টকা। যদি 50 টকা ভৰাই তেনেহ'লে ওল্টা 500 টকা কেশ্ববেক পাব আপুনি, 100 টকা ভালে 500 টকা কেশ্ববেক পাব। বহুত ধুনীয়া অফাৰ দি আছে মিনজুগলৈ, হলি অফাৰ। আৰু আপোনালোকে ইয়াত ক্ৰিকেট খেলিব পাৰে, ক্ৰিকেটৰ আপোনালোকে জইন কৰিব পাৰে। 1 ঘণ্টা খেলেগা, সেইটো আপোনালোকৰ কোনটো পাৰ্টি জিকিব সেইটো আপোনালোকৰ বেটিং লগালে হৈ গ'ল। তাৰপিছত আপোনালোকৰ আপোনাৰ সকলোখিনি ফ্ৰেণ্ড আছে ইয়াত, সকলোখিনি ফ্ৰেণ্ডৰ লগত কণ্টেক্ট কৰিব পাৰে, খেলিব পাৰে। হোম পেজত আপোনালোকে আহিব পাৰে। হোম পেজত আহি আপোনালোকে ইয়াত বাবুল শ্বুটাৰত আপোনালোকে খেলিব পাৰে, 2 টকা বুট, 5 টকা বুট, 10 টকা বুট, 25 টকা বুট খেলিব পাৰে। ক্ৰিকেটত খেলিব পাৰে আপুনি 2 টকা, একে চেম টু চেম সকলোবোৰ গেম। তাৰপিছত আপোনালোকে আকৌ ইয়াত খেলিব পাৰে, ইয়াত 1 টকা দিলে 50 টকা জিকিব, 50 টকাত কিমান ৰেংক বনাব পাৰে কিমান ৰেংকত আপুনি জিকিব পাৰে। বাবুল শ্বুটাৰত 5 টকা দিলে 50 টকা জিকিব পাৰিব, 2 টকা দিলে 50 টকা জিকিব পাৰে যদি আপুনি ফাৰ্ষ্ট ৰেংকত আহে। এনেকৈ আপুনি সকলোখিনি গেম খেলিব পাৰে। হলিডে অফাৰ দি আছে, হলিৰ অফাৰ ল'ব পাৰে। তেনেহ'লে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ। আৰু আকৌ পুনৰবাৰ কওঁ, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ, ধন্যবাদ। জয় আই অসম।